আমি বজাৰৰ পৰা আহিলো এতিয়া মই গৈ আছো ইহঁতৰ ঘৰত কোন হয় কত হয় মই গোটেইখিনি ব্লগত কৈ থাকিম চাই থাকক তেতিয়াহে ভাল পাব চাই থাকক ভিডিঅ'টো ইমান ধুনীয়া অৰ্ডাৰ দিছে নহয় বহুত ভাল লাগিছে ইমান বস্তু কি লৈছেনো এসা গছ ফুচকা চাৰিওপিনে পৰা সেউজীয়া গছ গছনিৰে ভৰা বিৰাট ভাল লাগিছে আৰু দেখাইছোঁ ৰ'ব এয়া হৈছে চাওক পানী পাহাৰৰ পৰা পানী বৈ বৈ আহি এনেকৈ দঙত পৰি আছে আৰু দৃশ্যটো খুবেই ধুনীয়া চাৰিওপিনে একদম পূৰা পাহাৰ ন আগুৰা এয়া চাওক পূৰা পাহাৰে আগুৰা হয় আৰু ইপিনে ৰোৱনীয়ে ধান ৰুই আছে দেখাইছোঁ ৰ'ব এয়া ৰোৱনীসকলে ধান ৰুই আছে আৰু চাওক ইপিনে দুটা চাইডতে পাহাৰ হয় এইখন এখন আৰু এইটো পাহাৰ হয় এতিয়া ভাল লাগে এনেকুৱা চিনাৰী দেখিবৰ কাৰণে চাই থাকক যেতিয়া মই আহিছিলোঁ আৰু এবাৰ তেতিয়া এই এই দলংখন হৈ আছিলে আৰু এতিয়া মানে বনাই আছিলে কিন্তু এতিয়া এতিয়া কমপ্লিট হৈ গ'ল ভাল হৈছে সিহঁতৰ অহা যোৱাটো অকণমান ভাল হৈছে গাইছ এই দংটোতে ইয়াৰে মানুহে বেছিভাগ কাপোৰ চাপোৰ ধুৱে আৰু গাইজ সিহঁতৰ ঘৰ আহি প্ৰায় পালোৱে তোৰ টাৰ্ণিংটো ঘূৰিলে সিহঁতৰ ঘৰ যাব গাইজ আমি আহিয়ে পানীপুৰি খোৱাত ব্যস্ত কাৰণ পানীপুৰি লগালগ খালে ভাল লাগিব আৰু যদি পাপৰটো সেমেকি যায় ফুচকাটো তেতিয়া খাব বেয়া লাগিব গতিকে আমি পটককৈ খাই লওঁ আৰু গৰম ন গৰমত ফুচকা ৱাও কি মজা লাগে খাই গাইজ আপোনালোকক এটা বস্তু দেখাওঁ এই পাতটো আপোনালোকে চিনি পাইছেনে কি পাত হয় মই কিন্তু চিনি পোৱা নাই মই আগতে কেতিয়াও দেখাও নাই গতিকে সিহঁতৰ ঘৰত আহি প্ৰথমবাৰ চালোঁ আৰু এই পাতটো বোলে খাবও পাৰে গতিকে আজি আণ্টিহঁতে বনাব তো মই ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম আপোনালোকে যদি এই পাতৰ নাম জানে কমেণ্টত জনাবচোন কলেজ ফ্ৰেণ্ড আমি যেতিয়া ডিগ্ৰী পঢ়ি আছিলোঁ তেতিয়া তাইক লগ পাইছিলোঁ তো আমি তেনেকৈ এতিয়াও আমাৰ এই ফ্ৰেণ্ডশ্বিপটো আছে আগলৈও থাকিব আৰু এনেকৈ মাতি থাকিবি ঘৰত ভাল বস্তু ভাল ভাল বস্তু বনাই খুৱাই থাকিবি আহি থাকিব অঁ মানে ইহঁতৰ ঘৰত আহি আৰু মৌচুমী হয় তাইৰ নাম মৌচুমী তাই এতিয়া টিচাৰ কৰি আছে গতিকে গাইজ ইহঁতৰ ঘৰত আহিয়ে মই ফাৰ্ষ্ট গাজ টেঙা খৰিচা খাই পাইছোঁ গতিকে মই এইটো একদম খাব এতিয়া বহুতে ভাল লগা হৈ গ'ল তাকে আজি সি বজাৰ একেলগে বজাৰ গৈছিলোঁ আমি খেত্ৰী তে আহিলোঁ আৰু এতিয়া ফুচকা খালোঁ পানীপুৰি খালোঁ আপোনালোকক দেখালোঁ গাইজ এতিয়া আমি মাছৰ আঞ্জা বনাব খৰিচা দি গতিকে খাম আৰু গৰম যি দিছে খৰিচা দি খালেই ভাল লাগিব ইমান ধুনীয়াকৈ বনাই ন চব বস্তু অ'কে গাইজ দেন আপোনালোকে চাই থাকক আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে ভাল পাব লাইক কমেণ্ট শ্বেয়াৰ থেংক ইউ এয়া হ'ল মৌচুমীহঁতৰ বাগানৰ আনাৰস মই এবাৰ যে কলেজ থাকোঁতে সি লৈ লৈ যায় নহয় টিফিন নিচিনাকৈ মোক খোৱাবৰ কাৰণে ইমান মিঠা হয় চাওক বান্দৰে কি অৱস্থা কৰিছে মানে বান্দৰে খাই খাই পেলাই তাত মানে থাকিব লাগে ন ইমান চাই থকাটো সম্ভৱ নহয় ইমান দূৰত হয় যিহেতু বান্দৰে খাই পেলাইছে আৰু মৌচুমীহঁতৰ ঘৰৰ দনকেইটা চাওক চিকিউৰিটি মই কিন্তু ভয় কৰোঁ ইমান ভয়ে ভয়ে সোমাইছোঁ আৰু এই পুৰা ঠাণ্ডা বতাহ পাইছে ন চাত পুৰা শুই আছে এইটো সবচে ডাঙৰ দন এইটো ডাঙৰ এইটো ছেকেণ্ড গুণ্ডা পোৱালি হেল্ল' সি ভাবিছে কি কৰি আছ কি কৰি আছ বুলি কৈ আছে নাহিবা ওচৰত আহি ভাবিছে কি কৰি আছে মই ভয় কৰো নাহিবা ঐ চানা চানা আমাৰ বাইদেৱে আনাৰস কাটিব মুখখন অকণমান দেখাই দিয়া অকণমান আনাৰস কাটিব নোৱাৰা
মোবাইলত চাই থাকো নহয় ইমান ধুনীয়াকৈ কাটে ষ্ট্ৰীট ফুড কেইটা এনেকৈ যে কাটে আজি আমাৰ ইয়াতে আহি কেনেকৈ লাগিছে বহুত ভাল লাগিছে কেনেকৈ আজি নতুন নেকি আহিয়ে থাকো নহয় মই আচ্ছা না না এইটো বছৰটো এইটো বছৰত এবাৰ এবাৰ ফাৰ্ষ্ট এইটো বছৰটো থাকো নহয় আৰু এবাৰ আহিলো নেকি কেতিয়া তো এইটো আমি খাম পাইনাপল আৰু পাইনাপলটো বহুত মিঠা মিঠানে বহুত মিঠা আহি এইবোৰ ফুচকা তাৰপিছত আৰু কি আছিলে আনাৰস এইবোৰ খাই তাৰপিছত অকণমান বহি গাপা ধুলো ৰেমান মানে নুডলছ খালো তাৰপিছত দি আৰু একদম পুৰা পেট ফুল হৈ গৈছে গাপা ধুলো গাপা ধোৱাৰ পিছত অকণমান ৰেষ্ট ল'লো মোবাইল চালো মোৰ ভয় লগা প্ৰাণীটো মোৰ কাষতে থাকে যোনটো মই ভয় পাওঁ আৰু চাকো কেনেকৈ আছে হ'ব দে আণ্টিয়ে ইমান ধুনীয়াকৈ মুঠাবোৰ মান ধনিয়া আৰু মান ধনিয়া মুঠাবোৰ বনাইছে বাগানৰ পৰা আহি মানুহজন ৰেষ্টে নাথাকে আৰু পূৰা কাম বন কৰিয়ে থাকে টুকটুককৈ আৰু এতিয়া এয়া বাগানৰ পৰা লৈ অহা নিজৰে মান ধনিয়া এনেকৈ মুঠি বনাইছে তাৰপিছত বিকিব আৰু চ' চব অকণমান কিবা কিবি কৰি দি আছে মই অকণমান দিওঁ কিবা যদি আছে কৰিবলগীয়া গতিকে কৰি দিওঁ হাৰ্ডি ওলোৱাই আৰু আমি ভাত খাওঁ ন ভাত খাওঁ ন এতিয়া ভাত খাওঁ যাওঁ আজিৰ স্পেচিয়েল ডিছ চাওক খৰিচাৰে বাঁহৰ গাজেৰে মাছৰ বইল কি যে মজা লাগে নহয় খাই মইতো বহুত ভাল পাওঁ ভাত খাই আহিলোঁ এতিয়া অকণমান ৰেষ্ট কৰোঁ খাব কাৰণে বহুত টেষ্টি লাগিছে একদম পুৰা মই যেনেকৈ বিচাৰিছিলোঁ আৰু ইমান ধুনীয়াকৈ বনাইছে বাঁহৰ গাজৰ লগত মানে মাছৰ বইল হয় গৰমত বহুত হেলদি হয় তো খাব বিৰাট ভাল লাগিছে আৰু এই পাতটো যে আপোনালোকক দেখাইছিলোঁ যোনটো পাত সেই পাতটো বইল দিছে সেইটোও ভাল লাগিছে খাই এটা চাটনি ভাল লাগিছে দিয়ক গতিকে গাইছ এতিয়া অকণমান ৰেষ্ট লওঁ পিছত আপোনালোকৰ লগত পুনৰ লগ পাম মই ৰেষ্ট ল'লোঁ আৰু গাইছ আপোনালোকক মৌচুমীৰ সৰু বাগান দেখাওঁ ইমান ধুনীয়াকৈ চব বস্তু ঘৰৰ মানুহে একদম ধুনীয়াকৈ সজাই পৰাই লৈছে ফুলৰ বাগানৰ পৰা আদি কৰি চব বস্তু আছে গতিকে আপোনালোকক দেখাওঁ আৰু বহুত ধুনীয়াকৈ সিহঁতে বাগান চাগান কৰিব ভাল পায় কাৰণ সিহঁতৰ অলৰেডি বাগান আছে পাহাৰত গতিকে দেখাইছোঁ মানে চব বস্তু আছে আৰু ইয়াত আপোনালোকে দেখাই পাইছে এনেকৈ ধুনীয়াকৈ এইবোৰ কৰি কৰি থৈছে গাইজ প্ৰথমতে ভোট জলকীয়াখিনি দেখাওঁ আপোনালোকক ভোট জলকীয়া বুলি ঢেৰ লাগিছিলে সিহঁতৰ কিন্তু এতিয়া কমি গৈছে নাইকিয়া হৈ গৈছে আৰু গাইজ এয়া হ'ল মেষ্টা টেঙা তো মেষ্টা টেঙা খাবলৈ বহুত ভাল লাগে মাছৰ লগত আৰু চাওক গোলাপ ফুলকেইটা ইমান ধুনীয়াকৈ ফুলিছে চাওক এইটো পিংক এই ফুলকেইটা চাওকচোন ইমান ধুনীয়া লাগিছে আৰু সিহঁতৰ গোটেই বহুখিনি ঠাই আগুৰি এই ফুলগছকেইটা হৈ আছে বহুত ধুনীয়া পূৰা য়েল্ল' য়েল্ল' হৈ থাকে ন বহুত ধুনীয়া লাগে চাওকচোন ইমান ধুনীয়া মজা হৈছে নহয় আজি বতাহ দিছে দেখালোঁ আপোনালোকক মৌচুমীৰ বাগান ফুলৰ বাগান আৰু
এতিয়া পুরা বটা মারিছে বরখন আহিব এ মই কাপড় লৈ লও আ যাম মই জানো ভালে হ'ব গাইস মই এতিয়া আহিছো ধরার লগে লগে সিঙে পড়লে বেয়া হয়েছে যে এখানে এই তো ল টানি তো সিঙে নাকি আর মৌসুমীহঁতৰ ঘৰৰ চাৰিওপিনে পাহাৰে হয় সেইকাৰণে ভিউটো বহুত ধুনীয়া হয় গ্ৰীণ আৰু ছানছেট চেকশ্যন ইমান ধুনীয়াকৈ ওলাইছে আৰু বতৰটো অকণমান ডাৱৰীয়া বাৰু সেইকাৰণে অকণমান ব্লেক ব্লেক দেখা পাইছে বেকগ্ৰাউণ্ড মোৰ লগত বল তই মোক থব যাবি বল মৌচুমীহঁতৰ ঘৰৰ পৰা মই ওলাই আহিলোঁ ৰুমলৈ যাওঁ মৌচুমী থাকিব গৈছিলে বহুত বাৰ কিন্তু মই থকা নহ'ল কাৰণে তেনেকৈ প্লেনিং কৰি অহা নগ'ল যে সেইকাৰণে নাথাকিলোঁ পিছত কোনোবা এদিন আহিলে থাকিম বাৰু এতিয়া মই খোজকাঢ়ি মেইন ৰোডলৈ গৈ আছোঁ লগতে মৌচুমী আছে তাই থব যাব অকণমান তাকে এতিয়া বেয়া নাপাবি আৰু নাথাকিলেও পিছত এদিন আহি থাকিম হ'ব তই যাবি আমাৰ ৰুমত তই যাম বুলি কৈছিলি নহয় বাইদেউৰ লগত যাবি ঠিকে আছে গাইছ মই গৈ লওঁ আৰু গাইছ মই এইখিনিতে ভিডিঅ'টো এৰিছোঁ লগ পাম আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত গতিকে গাইছ ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব বাই বাই।